আচ্ছা বিউটি বিউটি দিলেতো বিউটি দিলেতো সদায় বিউটি এটা কৰিবই তেওঁলোক কৰ্তব্যই মই সদায় কৈ আছো যে বিউটি এখন পঢ়া যদি বিউটি নকৰে তে জনসানে তেওঁলোক বেয়া পাব নহয় হয় নহয় আরে এটা কথা নহয় ধাপ্পা বাজে বিউটি দল কব এইটো সমালোচনা তেওঁলোকৰ ধাৰাবাহিকতা ৰক্ষা কৰিব বিউটি কৰাটো ভাল বাজেট হ'ব চিন্তা কৰিব নালাগে ৰাইজৰ জনমুখী বাজেট হ'ব আচ্ছা বিউটি বিউটি দিলেতো বিউটি দিলেতো সদায় বিউটি এটা কৰিবই তেওঁলোক কৰ্তব্যই মই সদায় কৈ আছো যে বিউটি এখন পঢ়া যদি বিউটি নকৰে তে জনসানে তেওঁলোক বেয়া পাব নহয় হয় নহয় আরে এটা কথা নহয় ধাপ্পা বাজে বিউটি দল কব এইটো সমালোচনা তেওঁলোকৰ ধাৰাবাহিকতা ৰক্ষা কৰিব বিউটি কৰাটো ভাল বাজেট হ'ব চিন্তা কৰিব নালাগে ৰাইজৰ জনমুখী বাজেট হ'ব আচ্ছা বিউটি বিউটি দিলেতো বিউটি দিলেতো সদায় বিউটি এটা কৰিবই তেওঁলোক কৰ্তব্যই মই সদায় কৈ আছো যে বিউটি এখন পঢ়া যদি বিউটি নকৰে তে জনসানে তেওঁলোক বেয়া পাব নহয় হয় নহয় আরে এটা কথা নহয় ধাপ্পা বাজে বিউটি দল কব এইটো সমালোচনা তেওঁলোকৰ ধাৰাবাহিকতা ৰক্ষা কৰিব বিউটি কৰাটো ভাল বাজেট হ'ব চিন্তা কৰিব নালাগে ৰাইজৰ জনমুখী বাজেট হ'ব আচ্ছা বিউটি বিউটি দিলেতো বিউটি দিলেতো সদায় বিউটি এটা কৰিবই তেওঁলোক কৰ্তব্যই মই সদায় কৈ আছো যে বিউটি এখন পঢ়া যদি বিউটি নকৰে তে জনসানে তেওঁলোক বেয়া পাব নহয় হয় নহয় আরে এটা কথা নহয় ধাপ্পা বাজে বিউটি দল কব এইটো সমালোচনা তেওঁলোকৰ ধাৰাবাহিকতা ৰক্ষা কৰিব বিউটি কৰাটো ভাল বাজেট হ'ব চিন্তা কৰিব নালাগে ৰাইজৰ জনমুখী বাজেট হ'ব আচ্ছা বিউটি বিউটি দিলেতো বিউটি দিলেতো সদায় বিউটি এটা কৰিবই তেওঁলোক কৰ্তব্যই মই সদায় কৈ আছো যে বিউটি এখন পঢ়া যদি বিউটি নকৰে তে জনসানে তেওঁলোক বেয়া পাব নহয় হয় নহয় আরে এটা কথা নহয় ধাপ্পা বাজে বিউটি দল কব এইটো সমালোচনা তেওঁলোকৰ ধাৰাবাহিকতা ৰক্ষা কৰিব বিউটি কৰাটো ভাল বাজেট হ'ব চিন্তা কৰিব নালাগে ৰাইজৰ জনমুখী বাজেট হ'ব আচ্ছা বিউটি বিউটি দিলেতো বিউটি দিলেতো সদায় বিউটি এটা কৰিবই তেওঁলোক কৰ্তব্যই মই সদায় কৈ আছো যে বিউটি এখন পঢ়া যদি বিউটি নকৰে তে জনসানে তেওঁলোক বেয়া পাব নহয় হয় নহয় আরে এটা কথা নহয় ধাপ্পা বাজে বিউটি দল কব এইটো সমালোচনা তেওঁলোকৰ ধাৰাবাহিকতা ৰক্ষা কৰিব বিউটি কৰাটো ভাল বাজেট হ'ব চিন্তা কৰিব নালাগে ৰাইজৰ জনমুখী বাজেট হ'ব আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ। আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।